Good morning, everyone. Hope you all are fine and hope you are studying whatever is done till now. So today we are going to discuss power of a lens. Okay. So কি বুঝি পাও power of a lens চাওচোন আচ্ছা লেন্সে কি কৰে লেন্সে এডাল ৰেক যদি কনভেক্স লেন্স হয় কনভেক্স লেন্সৰ আন এটা নাম কনভাৰ্জিং লেন্স সো কনভাৰ্জিং লেন্সে এটা ইনসিডেন্ট ৰেক কনভাৰ্জ কৰে আর ডাইভার্জিং লেন্স মানে কনকেভ লেন্স এটা ৰেক ডাইভার্জ কৰে এই পাৱাৰ অফ এ লেন্স বুলি ক'লে আমি কি বুজি পাওঁ মানে এখন লেন্সে এডাল ইনসিডেন্ট ৰেক কিমান কনভাৰ্জ কৰিব পাৰে বা কিমান ডাইভাৰ্জ কৰিব পাৰে okay so we can say the power of a lens is a measure of the amount of convergence and divergence a lens can produce the lens khone kiman convergence ba divergence koribo pare okay so boi besi jodi power hoy ki besi diverge ba besi converge koribo paribo redal buji pala jodi power kom hoy kom converge koribo kom diverge koribo acha definition to kintu teneke dile no hobo na definition to lob beleg dhorone die keneke hoy saiba প্ৰথমতে মই বুজি পাবৰ কাৰণে তুমি সোৱা এডাল এটা মই ইয়াতে কনভেক্স লেন্স আকিছো ডেফিনিশনটো লিখিম প্ৰথমতে বুজি চাইবা ওকে আৰু ইয়াতে এখন মই কনকেভ লেন্সও আকিছো যাতে দুইটা ক্ষেত্ৰতে বুজি পোৱা ঠিক আছে তোমালোকৰ টেক্সট বুকত অকল কনভেক্স লেন্সৰ কাৰণে ডায়াগ্ৰামটো আছে ঠিক আছে ওকে মই দুইটা ক্ষেত্ৰত আকি দেখাইছো ধৰা এটো অপটিক্যাল সেন্টাৰ ইয়াত এইটো অপটিক্যাল সেন্টাৰ এইটো প্ৰিন্সিপাল এক্সিস ঠিক আছে ইয়াত এইটো প্ৰিন্সিপাল এক্সিস মই এডাল ৰে ললো এ ৰে প্যাৰালাল টু দ্য প্ৰিন্সিপাল এক্সিস আফটাৰ ৰিফ্ৰেকশন কি হ'ব ইট উইল পাস থ্ৰু দ্য প্ৰিন্সিপাল ফোকাস তাৰমানে এইটো কি হ'ব প্ৰিন্সিপাল ফোকাস হ'ব হয় না এইটো প্ৰিন্সিপাল ফোকাস ওকে কনকেভ লেন্সৰ ক্ষেত্ৰত কি হ'ব এ ৰে প্যাৰালাল টু দ্য প্ৰিন্সিপাল এক্সিস after refraction it goes in such a way that it appears to come from the principal focus or পৰা আহা যেন লাগে ঠিক আছে দুইটা ক্ষেত্ৰত দেখাইছো ওকে এতিয়া চোৱা আসলতে ৰেটো কেনেকৈ আহিছিলে এনেকৈ আহিছিলে এই যদি লেন্সখন নাথাকিলে হেতেন দেন ইট উড হ্যাভ বিন গোইং স্ট্ৰেইট সিধাকৈ পাৰ হৈ গ'লতেন ওকে সো ইয়াৰ আসল ট্ৰেকটো এইফালেহে আছিলে হয় না তো এই লেন্সখনে ইয়াক কিমান কনভাৰ্জ কৰি দিলে ই আসলে এনেকৈ যাব লাগিছিল কিন্তু এইফালে গুচি গ'ল কিমান কনভাৰ্জ হৈ গ'ল বাই এন এংগল ডেল্টা বুলি ধৰিলোঁ ঠিক আছে আৰু ইয়াত কি হৈ গ'ল এই ৰেটো যদি এই লেন্সখন নাথাকিলে হেতেন কি হৈ গ'লতেন এনেকৈ সিধাই গুচি গ'লতেন এই ৰেটো সিধাই গুচি গ'লতেন সো এই লেন্সখনে ইয়াক কিমান ডাইভাৰ্জ কৰিলে আসল ট্ৰেকৰ পৰা ইমানখিনি ডাইভাৰ্জ কৰিলে এইফালে গুচি গ'ল সো কিমান এংগলত ডাইভাৰ্জ হৈ গ'ল এইটোক মই ডেল্টা বুলি কৈছোঁ ঠিক আছে এতিয়া চোৱা মই ইয়াতে এডাল পাৰপেন্ডিকুলাৰ ড্ৰপ কৰি দিলোঁ এডাল পাৰপেন্ডিকুলাৰ আঁকি দিলোঁ ওকে আৰু এই ডিসটেন্সটো কি চোৱা এই ইনসিডেন্ট ৰেটোৱে লেন্সখনক ক'ত হিট কৰিছে তাৰ ডিসটেন্স অপটিক্যাল সেন্টাৰৰ পৰা মই h বুলি কৈছোঁ h ওকে আৰু অপটিক্যাল সেন্টাৰৰ পৰা প্ৰিন্সিপাল ফোকাছলৈকে এই ডিসটেন্সটো কি বুলি কয় ফোকাল লেন্থ বুলি কয় f ঠিক আছে আৰু ইয়াতো প্ৰিন্সিপাল ফোকাছৰ পৰা অপটিক্যাল সেন্টাৰলৈকে এই ডিসটেন্সটো কি বুলি কয় ফোকাল লেন্থ f আৰু এই ডিসটেন্সটো মই জয়েন কৰি দিছো ইয়াত কি বুলি কৈছো h ইয়াতো মই একেই কৈছো h ঠিক আছে এই এংগেলটো যদি ডেল্টা এটো এংগেলৰ ডেল্টা কিয় সো প্যাৰালাল ৰে কাটিং ইট লাইক দিস এটো যদি ডেল্টা এটো ডেল্টা ইয়াত ঠিক তেনেকৈ এটো যদি ডেল্টা এটো ডেল্টা কিয় সো প্যাৰালাল ৰে কাটিং ইট লাইক দিস অল্টাৰনেট এংগেল ডেল্টা ওকে জিওমেট্ৰিটো জানাই এটো ডেল্টা ঠিক আছে ডায়াগ্ৰামটো আমাৰ কমপ্লিট হ'ল এতিয়া চোৱা এই যে পাৱাৰ অফ এ লেন্স টু ডিফাইন কেনেকৈ কৰে সো এই যে এংগেলটো দেখিছা এই এংগেলটো কি কৈছে বাই হোৱাট এংগেল দ্য ৰে ইজ কনভাৰ্জিং আৰু ইয়াত বাই হোৱাট এংগেল দ্য ৰে ইজ ডাইভাৰ্জিং এই এংগেলটোৰ যদি টেন ডেল্টা লোৱা মানে টেনজেন্ট টেনটো জানাই না সাইন কস টেন ওকে সো এই এংগেলটোৰ যদি টেনজেন্ট লোৱা বাই কনসিডাৰিং দিস ডিসটেন্স টু বি 1 মিটাৰ মানে ইউনিট 1 মিটাৰ মানে ইউনিট by considering this distance to be unit then hale hey 10 delta to ke power buli koy okay so more definition to prothomote likhi diu so power of a lens is defined as the tangent of the angle
by which it মানে লেন্স খনে by which it converges or diverges a beam of light falling at unit distance from optical center এনেকে ডিফাইন কৰে ওকে মই ডেফিনেশনটো লিখি দিছো কাৰণ ডেফিনেশনটো এইটোৱে দিব লাগিব কিছু মানে এনেকেও কয় পাৱাৰ অফ এ লেন্স ইজ দ্য ৰেচিপ্ৰকেল অফ ফোকাল লেন্থ হেতু এক্সপ্ৰেছন হে ডিফাইন তেনেকে কৰিলে মাৰ্ক কাটি দিব মাৰ্কটো ডিফাইন এনেকে কৰিবা আকৌ চোৱা power of a lens is defined as the tangent মানে 10 of the angle মানে এই angle-টোৰ 10 delta okay by which it converges or diverges মানে দুইখন লেন্সৰ কাৰণে হৈ গল a beam of light falling at unit distance এই ডিসটেন্সটো ইউনিট হ'ব লাগিব মই ইয়াত যে h দিছো h = 1 পুট কৰিম falling at unit distance from where from the optical center বুজি পালা নহয় এনেকে আমি ডিফাইন কৰো ডেফিনেশনটো মনত ৰাখিব লাগিব ওকে এতিয়া আমি ইয়াৰ কাৰণে এটা এক্সপ্ৰেছন উলিয়াম তো মই এই ডেফিনেশনটো এতিয়া ৰাব কৰি দিম কাৰণ মই এক্সপ্ৰেছন উলিয়াম ঠিক আছে ওকে ইয়া আই হেভ ঠিক আছে এটো মই ৰাব কৰি দিম হা তোমালোকে লিখি লবা সো এতিয়া কেনেকে উলিয়াম তো এটা কথাটো আমি গম পাই গলো যে পাৱাৰ কি হ'ব 10 ডেল্টা এটা 10 ডেল্টা উলিয়ালে হল ঠিক আছে এই ডায়াগ্ৰামটো লোৱাচোন ওকে 10 ডেল্টা যিকোনো এটা ডায়াগ্ৰাম এইটোকে লও এইটো বাদ দিয়া যিকোনো এটা লও লিয়ালে হল 10 ডেল্টা ইকুয়াল কিমান হ'ব এইটো ৰাইট এংগল ট্ৰায়াঙ্গল এইটো ডেল্টা 10 ডেল্টা tan থিটা ইকুয়াল পারপেন্ডিকুলার বাই বেস মানে কি হল h by f হৈ গল h by f okay fine now see putting by considering h is equal to 1 কিলে 1 can define কৰিছিল নহয় the ray must be falling at unit distance from the optical center unit distance মানে h is equal 1 হ'ব লাগিব হয় নহয় so by putting h is equal 1 okay power p is equal to power to কি বুলি define কৰিছিল 10 delta okay is equal to 10 delta value এটা পুট কৰি দিয়া h to কিমান হ'ব 1 h is equal 1 আৰু কি থাকিলে f তাৰ মানে কি বুজি পালো power is equal to 1 by f power is the reciprocal of focal length so তুমি যদি এখন লেন্সৰ focal length জানা এই focal lengthৰ reciprocal 1 by focal length টো হ'ব লেন্সখনৰ পাৱাৰ বুজি পালা okay so it হল expression okay কিছু মানে হেকানে এনেকে ডিফাইন কৰে power is the reciprocal of focal length হেতু আসল ডেফিনিশন নহয় ডেফিনিশন মই যেটো দিছো হেতু লিখিবা টেক্সট বুকত হেতুৱে আছে okay এতিয়া পাৱাৰৰ SI ইউনিট পাৱাৰ মানে এইটো মেকানিক্যাল পাৱাৰ নহয় দে মেকানিক্যাল পাৱাৰ হলে তো ওয়াট SI ইউনিট সো এইটো মেকানিক্যাল পাৱাৰ নহয় এইটো পাৱাৰ অফ এ লেন্স okay SI unit of power of a lens মই এখানে power of a lens লিখি গৈ আছো okay SI unit of power of a lens is diopter okay আৰু capital letter D দি পেলাই ইয়াক বুজায় okay capital letter D দি বুজায় এতিয়া 1 diopter এখন লেন্সৰ যদি 1 diopter power বুলি কওঁ তো তাৰ focal length কিমান হ'ব লাগিব চোৱাচোন p to যদি 1 diopter হ'বলৈ হয় তে f to 1 হ'ব লাগিব 1 মানে 1 কি মিটাৰ focal length ন so 1 মিটাৰ so 1 মিটাৰ যদি এখন লেন্সৰ focal length হয় তাৰ পাৱাৰ হ'ব 1 diopter কিবা খুধে ডিফাইন 1 diopter পাৱাৰ ওকে মই ষ্টাৰ এটা দি পেলাই লিখি দিছো ওকে 1 diopter is the power of a lens of focal length 1 meter. So 1 meter যদি focal length হয় তার পাওয়ার হবো 1 diopter. এতিয়া কথা হল এই যে পাওয়ার টু সদায় পজিটিভ হবো নেকি নহয় সোয়া কনভেক্স লেন্সৰ focal length পজিটিভ সোয়া
you have to measure along the direction of the incident ray. আমি যে সাইন কনভেনশন পঢ়িছিলো সো কনভেক্স লেন্সৰ ফোকাল লেন্থ পজিটিভ এটো যদি পজিটিভ হয় পাৱাৰ পজিটিভ কনকেভ লেন্সৰ ফোকাল লেন্থ অপোজিট না কনকেভ লেন্সৰ ফোকাল লেন্থ নেগেটিভ গতিকে পাৱাৰো নেগেটিভ সো ষ্টাৰ এটা দি পেলাই লিখি থোৱা ওকে সো তোমালোকে যদি লোৱা স্ক্ৰিনশ্বট লব পাৰিবা ওকে সো ষ্টাৰ এটা দিয়া ফৰ কনভেক্স মানে কি আছিলে কনভাৰ্জিং নাপাহৰিবা কেতিয়াবা কনভেক্স লেন্স নে লিখি কনভাৰ্জিং বুলি কয় ওকে ফৰ কনভেক্স লেন্স f is negative therefore positive so therefore power is positive okay for concave মানে কি diverging lens f is negative therefore power is negative so concave lens or kind of focal length negative kind of power negative convex lens or kind of focal length positive so power positive because power is 1 by f okay so f a decide koribo power or sign ki hobo so mon koriba power positive hobo ne negative hobo hetu depend koribo lens khon concave ne convex sai pelai power to decide thik ase power ami buji pai golo etia ami sam যে আমাৰ যদি এখন লেন্স নহয় দুখন থিন লেন্স যদি জয়েন কৰি দিও তেতিয়া হলে তাৰ ইকুইভ্যালেন্ট পাৱাৰ কি হ'ব দেখা দাও ওকে সো এই টপিকটো ইম্পৰ্টেন্ট ডিৰাইভেশন আহে সোৱা নেক্সট টপিক যেটো আমি পঢ়িম এতিয়া লিখা combination of thin lenses in contact combination of thin lenses in contact ত থাকিব লাগিব লেন্স কিখন কন্টাক্টত থাকিব লাগিব লাগি থাকিব লাগিব ওকে সো ঠিক আছে আমি দুখন লেন্স লওঁ এখন লেন্স ললো এখন ইয়াৰ ফোকাল লেন্থ ধৰা f1 আৰু এখন লেন্স ললো এখন ইয়াৰ ফোকাল লেন্থ ধৰা f2 দুখন লেন্স লৈছো দুইখনৰ ফোকাল লেন্থ বেলেগ ওকে সো ইহঁতৰ দুটা অপটিক্যাল সেন্টাৰ থাকিব ইয়াৰ অপটিক্যাল সেন্টাৰ ধৰা O1 ইয়াৰ অপটিক্যাল সেন্টাৰ ধৰা O2 তো এডাল প্ৰিন্সিপাল এক্সিস দুইটাৰ অপটিক্যাল সেন্টাৰৰ মাজেদি পাৰ হৈ গৈছে ঠিক আছে ইয়াত এটা অবজেক্ট লৈ ল ধৰা এইটো হল অবজেক্ট ও ঠিক আছে অবজেক্ট এটা ললো এতে ইয়াৰ পৰা যদি এটা ৰে লোৱা ৰেটো যদি এই অপটিক্যাল সেন্টাৰৰ মাজেদি যায় তেতিয়া হলে তাৰ কোনো ডেভিয়েশন নহয় এটো সিধাই গুছি যায় হয়নে আমি পঢ়িছুই ওকে এটা সিধাই গুছি যাব देयर উইল বি নো ডেভিয়েশন ফৰ দ্যাট ৰে এটা বেলেগ এটা ৰে লও এনেকুৱাটা যদি ৰে লও সাপতে এতিয়া এনেকে এটা ৰে ললো ঠিক আছে এটা সাপতে ইন্টারেস্টিং হ'ব প্ৰথম এই ৰেটোক এই লেন্সখনে কনভাৰ্জ কৰিব কনভাৰ্জিং লেন্স না কনভেক্স লেন্সে কনভাৰ্জ কৰিব প্ৰথম এই ৰেটোক এই লেন্সখনে কনভাৰ্জ কৰিব তো কনভাৰ্জ হোল এনেকে আহিলে ইয়ালৈকে আহিলে নহয় এতিয়া এই লেন্সখন যদি নাথাকিল হেতেন ভালকে শুনিবা এই লেন্সখন যদি নাথাকিল হেতেন তেতিয়া হলে এই ৰেটো কি হলহেতেন সিধাই গুছি গলহেতেন যেনেকে এই লেন্সৰ পৰা যেনেকে ওলাইছে তেনেকে সিধাই গুছি গলহেতেন গৈ ইয়াত হিট কৰিলেগে হেতেন হয় নহয় গৈ প্ৰিন্সিপাল এক্সিছত ইয়াত হিট কৰিলেহেতেন তো এইটো কি হয় এইটো হল ইমেজ ফৰ্মড আইডিয়াস বুলি কৈছে ধৰা ইমেজ ফৰ্মড বাই হুম বাই দা ফাৰ্স্ট লেন্স সেকেন্ড লেন্স নাই বুলি ভাবা তো এইটো অবজেক্ট ইয়াৰ পৰা ৰিফ্ৰেকশন হৈ ইয়াত হিট কৰিলেহেতেন তো এইটো হল ইমেজ কোনে বনোৱা ইমেজ ফাৰ্স্ট লেন্সে বনোৱা ইমেজ কিন্তু সেকেন্ড লেন্সখন আছে নহয় তো সেকেন্ড লেন্সখনৰ কাৰণে এই যে সেকেন্ড লেন্সখনৰ কাৰণে অবজেক্ট কোনটো হ'ব অবজেক্ট কেনেকে ডিসাইড কৰে তুমি ইনসিডেন্ট ৰে ডাল চাইহে অবজেক্ট ডিসাইড কৰা এই সেকেন্ড লেন্সৰ কাৰণে ইনসিডেন্ট ৰে কোন ডাল এইডাল হে ইনসিডেন্ট ৰে এইডাল ইনসিডেন্ট ৰে কাৰ কাৰণে ফাৰ্স্ট লেন্সৰ কাৰণে সো এইডাল হল ইনসিডেন্ট ৰে সেকেন্ড লেন্সৰ কাৰণে তো ইনসিডেন্ট ৰে যদি এইডাল হয় তেনেহলে সেকেন্ড লেন্সখনৰ কাৰণে অবজেক্ট কোনটো এটা অবজেক্টটো প্ৰিন্সিপাল ফোকাছত প্ৰিন্সিপাল এক্সিছত হ'ব নোৱাৰে এই ৰেডালটো এনেকেহে আহিছে তো ক'ৰ পৰা আহা যেন লাগে ইয়াৰ পৰা আহা যেন লাগে সো চোৱা দেই এই সেকেন্ড লেন্সখনৰ কাৰণে এইটো অবজেক্ট হ'ব কিন্তু আসলতে এইটো ইমেজ ফৰ্ম বাই দা ফাৰ্স্ট লেন্স সো যিটো ফাৰ্স্ট লেন্সৰ কাৰণে ইমেজ সেইটো সেকেন্ড লেন্সৰ কাৰণে অবজেক্ট মনত ৰাখিবা ওকে ঠিক আছে তো এইটোক আমি কি বুলি কম ইয়াৰ পৰা ইয়ালৈকে এইটো হল অবজেক্ট ডিসটেন্স এইটো অবজেক্ট ডিসটেন্স না আৰু এইটো যে এইটো কি হল এইটো ইমেজ ডিসটেন্স কিন্তু কোনে বনোৱা ইমেজ ফাৰ্স্ট লেন্সে বনোৱা ইমেজ হে সেইকাৰণে মই ভি ড্যাশ বুলি কৈছো ফাইনাল ইমেজ নহয় কিন্তু এইটো ফাৰ্স্ট লেন্সে বনোৱা ইমেজ ওকে
এতিয়া আসলতে এই ৰেডালটো সিধা না যায় কাৰণ এই লেন্সখনেও কনভাৰ্জ কৰিব ন সো ইয়াৰ পৰা এই ৰেডাল এনেকে সিধা না যায় কনভাৰ্জ হৈ পেলাই এনেকে আহিব ধৰা ইয়াত হিট কৰিলে ভালকে কৰবা এনেকে আহি পেলাই ইয়াতে হিট কৰিলে ঠিক আছে তো এইটো হল ফাইনাল ইমেজ আই ওকে এইটো হৈ গল ফাইনাল ইমেজ আই এই ইমেজটো কোনে বনাইছে সেকেন্ড লেন্সে বনাইছে ওকে সো এইটো হল ইমেজ ফৰ্ম বাই দা সেকেন্ড লেন্স আৰু আসলতে এইটো হল ফাইনাল ইমেজ মই ভি বুলি কৈছো ঠিক আছে এটা চাই লোৱা ফাৰ্স্ট লেন্স বুলি যেতিয়া মই কম অবজেক্ট কোনটো এইটো ইমেজ কোনটো এইটো ফাৰ্স্ট লেন্সৰ কাৰণে ইমেজ এইটো এটা সেকেন্ড লেন্স বুলি যেতিয়া মই কম অবজেক্ট কোনটো এইটো ইমেজ কোনটো এইটো কাৰণ ফাৰ্স্ট লেন্সে বনোৱা ইমেজটো সেকেন্ড লেন্সৰ কাৰণে অবজেক্ট হৈ আছে ওকে আৰু এইটো হল ফাৰ্স্ট লেন্সৰ ইমেজ আৰু এইটো হল সেকেন্ড লেন্সৰ ইমেজ ঠিক আছে এইখিনি কথা আমি বুজি পালো ওকে টেক্সটবুকত বৰ ধুনীয়াকৈ লেখা আছে নোটটো তোমালোকে বনাই লবা একদম ইজি হৈ আছে ওকে আৰু যদি দিগদাৰ পোৱা মোক কৈ দিবা ওকে মোৰ মতে দিগদাৰ হ'ব নালাগে মই যিখিনি লিখো সেইখিনিটো নোট হৈ গল বৰ্ডতো লিখিমেই ওকে সো সোৱা আচ্ছা মই এটা কথা লিখি থৈ দিও লেট আস কনসিডাৰ অকমান লিখি দিছো যাতে আকো নুকু আৰু লেট আস কনসিডাৰ টু লেন্সেস অফ focal length f1 and f2 in contact as shown বুলি কৈ পেলাই ডায়াগ্ৰামটো দেখাই দিবা আৰু কো সুধি নাথাকো আৰু তো ইয়াত বহুত বেছি নেলেখিলেও হ'ব আৰু ওকে তো এটা কথা লিখি দিব পাৰা যে the image formed by the first lens behaves as the object for the second lens হেতু লিখি দিব পাৰা নেলেখিলেও কথা নাই ওকে সো এতিয়া আমি আৰম্ভ কৰো হা এটা থিন লেন্সৰ ফৰ্মুলা মনত আছে নহয় 1/v - 1/u = 1/f মনত আছে নহয় ওকে নাও for refraction from first lens এটা first lens খন ভাবা সেকেন্ড খন পাহৰি যোৱা for refraction from first lens এটা থিন লেন্স ফৰ্মুলা লিখা 1/v first lensৰ কাৰণে v কোনটো এইটো কাৰণ ইমেজ এইটো হে image distance image এইটো হে so 1/v v মানে v dash লিখিম minus 1/u yes u to হল এইটো u is equal to 1/f f মানে কি f1 ফার্স্ট লেন্সৰ কাৰণে হে focal length f1 এইটো ইকুৱেশ্যন নম্বৰ 1 কৰি দিয়া ঠিক আছে ওকে তাৰপিছত লিখা for refraction from second lens ওকে এটা সেকেন্ড লেন্স খন ভাবা ফার্স্ট খন পাহৰি যা সেকেন্ড লেন্সৰ কাৰণে অবজেক্ট কোনটো এইটো গতিকে অবজেক্ট ডিসটেন্স কি ধৰিবা v dash আৰু সেকেন্ড লেন্সৰ কাৰণে ইমেজ কোনটো এইটো গতিকে ইমেজ ডিসটেন্স কি ধৰিবা v মনত ৰাখিবা ওকে সো 1/v v মানে ইমেজ এইটো গতিকে v মানে v এ লব লাগিব minus 1/u u মানে অবজেক্ট ডিসটেন্স অবজেক্ট এইটো গতিকে অবজেক্ট ডিসটেন্স v dash লব লাগিব is equal to 1/f f মানে ইয়াৰ ফোকাল লেন্থ কি হয় f2 এটো ইকুৱেশ্যন নম্বৰ 2 বুলি লিখা So etu equation 1 etu equation 2 এই দুইটা সোয়াছুন এটো হল plus 1/v dash এটো হল minus 1/v dash এই দুটা যদি এড কৰি দিয়া ইকুৱেশ্যন দুটা এই টার্ম দুটা ক্যান্সেল হৈ যাব হয় না তো therefore 1 plus 2 is implies that এড কৰি দিয়াছুন তো 1/v dash minus 1/v dash ক্যান্সেল হৈ গল তো এটো হৈ আছে 1/v থাকি গল আৰু ইয়াত থাকি গল -1/u থাকি গল আৰু এড কৰিছো নহয় ৰাইট হ্যান্ড সাইড টু এড হৈ যাব তো এফালে কি থাকিলে 1/f1 + 1/f2 এটা থাকি গল ঠিক আছে এটা এই কোৱেশ্যনটো এটা নাম দি দিয়া ধৰা ইকুৱেশ্যন নম্বৰ 3 সো ফাইনালি এই কোৱেশ্যনটো পালো ঠিক আছে এতিয়া সোৱা হা মই কি কৰিম এটো কি হয় এটো হল এটা লেন্স সিস্টেম এই সিস্টেমটোত কেইখন লেন্স আছে দুখন মই যদি এই লেন্স সিস্টেমটো ঠাইত এখন লেন্স ভাবো পাহৰি যোৱা এখন দুখন লেন্সৰ সিস্টেম বুলি পাহৰি যোৱা সাপোজ এখন একেখনেই লেন্স এখন লেন্স আৰু তাৰ ফোকাল লেন্থ যদি মই f বুলি ভাবো কি বুলি ভাবো f লিখি লও কথাটো ওকে considering the lens system to be a single lens of focal length f তো মই গুটে লেন্স সিস্টেমটো এখন লেন্স বুলি ভাবিছো ফোকাল লেন্থ কিমান f ওকে
দেন তেনেহ'লে ইকুৱেশ্যনটো কেনেকুৱা হ'ব চাবা দেই তো মই ইয়াক যদি এখন লেন্স বুলি ভাবোঁ তাৰ অবজেক্ট কোনটো এইটো তাৰ ইমেজ কোনটো এইটোহে ফাইনেল ইমেজ ফাইনেলিটো এইটোহে বনিছে অবজেক্ট এইটো গতিকে অবজেক্ট ডিষ্টেঞ্চ ইউ ইমেজ এইটো গতিকে ইমেজ ডিষ্টেঞ্চ ভি তো তেনেহ'লে লেন্স ইকুৱেশ্যনটো কি বুলি লিখিবা দেন 1/v minus 1/u is equal to 1/f কাৰণ ইকুইভেলেন্ট মানে কম্বিনেশ্যনটোৰ ফ'কেল লেন্থ f বুলি দিছোঁ ন চ' 1/v minus 1/u is equal to 1/f হ'লে চ' এইটো ইকুৱেশ্যন নম্বৰ 4 বুলি কোৱা এতিয়া 3 আৰু 4ক কম্পেয়াৰ কৰাচোন এইফালেও 1/v minus 1/u এইফালেও 1/v minus 1/u এইফালে 1/f এইফালে 1/f plus 1/f1 plus 1/f2 কম্পেয়াৰ কৰা তো কম্পেয়াৰ কৰিলে আমি কি বুজিলোঁ therefore equation 3 and 4 implies that 3 and 4 ki diye 1/f is equal to 1/f1 plus 1/f2 it way whole final equation ki buji palo soa dukhon jodi tumi lens loa ekhonor focal length f1 ankhonor focal length f2 sihotok jodi contact ot rakha this combination is equivalent mane ke equivalent to a single lens of focal length f আৰু সেই f2 কোনটো ফৰ্মুলা পাবা এইটো ফৰ্মুলা সো সিম্পলি এখন লেন্সৰ ফোকাল লেন্থ পুট কৰা সাপোজ 3 মিটাৰ পুট কৰি দিয়া 3 বুলি এখন লেন্সৰ ফোকাল লেন্থ পুট কৰা সাপোজ 2 মিটাৰ তো 2 বুলি পুট কৰি 1/3 + 1/2 ক্যালকুলেশন কৰা কিবা এটা আহিব তো ফাইনালি 1/f ৰ ভ্যালু পালা তাৰ পৰা f উলিয়াই লোৱা হেতু হল ফোকাল লেন্থ অফ দা কম্বিনেশন টু ফোকাল লেন্থ যেনেকৈ তোমালোকে উলিয়াইছিলা যে ক্লাস 10 ত যে কৰিছিলা দুটা ৰেজিস্ট্যান্স যদি প্যাৰালেলত থাকে ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স কেনেকৈ উলিয়াই এনেকৈ উলিয়াই না ওকে তো তেনেকুৱা এটো ইকুইভ্যালেন্ট ফোকাল লেন্থ তাৰ এটো ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স আছে ঠিক আছে এটো ইকুইভ্যালেন্ট ফোকাল লেন্থ আমাৰ উলাই গল তো ইয়াত আমি দুখন লেন্স লৈছো যে ইফ ইউ কনসিডাৰ এ নাম্বাৰ অফ লেন্সেস যদি স্ক্ৰিনশ্বট ল'ব লাগে লৈ ল'ব পাৰিবা ওকে ইফ ইউ কনসিডাৰ এ নাম্বাৰ অফ লেন্সেস তেতিয়া হলে কেনেকুৱা হ'ব লিখি দিওচোন ওকে for a number of lenses of focal length f1 f2 f3 এনেকৈ গৈ আছে ধেৰ লেন্স আছে ধৰা okay for a number of lenses of focal length this okay equivalent focal length 1/f is equal to 1/f1 plus 1/f2 plus 1/f3 plus go on adding এনেকৈ গৈ থাকিব গম পাইছে না তো ইকুইভ্যালেন্ট ফোকাল লেন্থ এনেকৈ উলিয়াই যিমান লেন্স থাকিব কিমানটা টাৰ্ম হ'ব আচ্ছা এতিয়া চোৱা মই এটা ইন্টাৰেষ্টিং কথা কম f1 to কি হয় ফার্স্ট লেন্স খনৰ ফোকাল লেন্থ 1/f1 to কি মই যে কৈছিল পাৱাৰ ইজ দা ৰেচিপ্ৰকেল অফ ফোকাল লেন্থ তো 1/f1 to power of the first lens power of the second lens power of the second third lens ta mane gute lens bilakor jodi power bila add kori diwa teti hale 1/f f2 ko ki f is the power of the lens combination sorry f2 whole focal length of the lens combination so 1/f to ki power of the combination ta mane ki buji bolo power of the combination is equal to power of the first lens plus power of the second plus so power bilak add kori dile power of the combination pai okay to hetuke likhi dim ami that is power of the combination P is equal to P1 plus P2 plus P3 plus add kori goi thakiba etu hol power of the combination okay to tumak jodi dukhon lens di die ekhono power 2 diopter buli koy ekhono power 3 diopter buli koy to combination to power hobo 2 plus 3 5 diopter buji pala na teneke power of the combination di ako yata eta kotha ekhon jodi convex lens di die koy de power 3 diopter ekhon jodi concave lens di die to power to 2 diopter dile 2 kintu 2 nohoy -2 hob concave lens of power to negative nohoy to eta 3 diopter eta -2 diopter to equivalent power kiman hobo 3 - 2 1 diopter ta mane ki buji pala e power bilak je add korisa etu kintu algebraic addition mane considering the sign to lobo lagibo sob add kori dile na hobo 2 plus 3 plus 5 plus enege add kori dile na hobo jot plus likhiba jot minus likhiba kot plus likhiba convex lens or karone kot minus likhiba concave lens or karone thik ase hetu kotha likhi diu baru yate nohala pahori thakiba akon ডাঙৰ কথা হ'ব না পাহৰিলে হয় ন ওকে তো ইয়াতে লিখি দিও মই
ষ্টাৰ এটা দি লিখিছোঁ অ'কে take the algebraic sum of the powers of individual lenses okay positive for convex negative for concave মনত ৰাখিবা algebraic sum of the powers of the individual lenses okay ঠিক আছে এটো বুজিলা আৰু এটা ফাইনালি লিখি দিও okay এটা ধৰা ম্যাগনিফিকেশন পঢ়িছিল নহয় এখন লেন্স থাকিলে হি ম্যাগনিফাই কৰিব তাৰ ম্যাগনিফিকেশন থাকে তো দুখন লেন্স কন্টাক্ট কৰিলে তাৰ ম্যাগনিফিকেশন কম্বিনেশনটো কি হ'ব okay হেতু লিখি দিও okay magnification of the combination is the product of the magnification of individual lenses so magnification of the combination মই তাক ধৰিলো combination গুটেই combination to magnification to মই ধৰা m বুলি ধৰিলো so m is equal to is the product of the magnification of the individual lenses তাৰমানে first lens খনৰ ধৰা magnification এই first lens খনৰ ধৰা magnification m1 তো second lens খনৰ magnification ধৰা m2 third lens খনৰ magnification ধৰা m3 তো ততে m1 into m2 into m3 এনেকুৱা হ'ব কম পাইছে নে তো মই দুটা টাৰ্ম লৈছো নহয় ওকে এনেকুৱা আনবা যেইখন লেন্স থাকে সেই তাৰ ম্যাগনিফিকেশন মাল্টিপ্লাই কৰি গৈ থাকিবা সো মাল্টিপ্লিকেশন হ'ব ওকে তো এইখিনি আজি আমি পঢ়িলো ওকে সো নিউমেৰিকেল আমি নেক্সট ক্লাছত কৰিম ডেফিনেটলি ওকে সব গুটেখিনি থিওৰি আমি কৰিলো আমি নিউমেৰিকেল কৰিব লাগিব নহয় ওকে ওকে ইফ ইউ want to take screenshot you can take thank you have a nice day meet you in the next class